হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে মনু ব্লগ ভিডিঅ'। আৰু আপোনালোকক ভিডিঅ' মই আজি মানে এনেকুৱা পানীত সাঁতুৰিব লোৱা হয় আৰু কেনেকৈ ব্ৰেক জাম্প মাৰে আপোনালোকক মই দেখাব হেৰি কৰোঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ ব্লগ। আমি গৈ আছোঁ আৰু অকণমান দূৰ আছে পামগৈ পুখুৰীটো আৰু এটা গৈ আছে। আপোনালোকে ইয়াক দেখিছে চাগে, টিংকু শইকীয়াক অকণমানি আছে সেইটো সেইটো চাই মোৰ ভতিজা পোৱালি সেইটো দেখিছে আপোনালোকে। আৰু এইফালে পুখুৰীত পূৰা মাছ মাছে মাছ। আপোনালোকে যদি আহি ধৰিব যদি আহে যদি মোক কমেণ্টত জনাব, লগে ভাগে ধৰিম আহিব। আৰু আজি ৰ'দটো মানে তামাম দিছে, বহুত গৰম গৰমে গৰম দেখিছে আপোনালোকে। আৰু আপোনালোকক দেখুৱাম মই কেনেকৈ সাঁতুৰিছে আৰু চাব আপোনালোকে। চ' আমি পুখুৰীত গৈছিলোঁ সাঁতোৰা ল'ৰাখিনি বহুত ডাৰ্টেড আৰু কেনে ঘৰ গুচি গ'ল আৰু ভোক লাগিছিলে চাগে সিহঁতৰ আৰু গুচি গ'ল ঘৰলৈ আৰু আপোনালোকক দেখাব নোৱাৰিলোঁ। তো আমি এতিয়া আইচক্ৰীম খাব যাম আপোনালোকক দেখুৱাম। আৰু আইচক্ৰীম মানুহটোকো এতিয়া লগ পাম এনে পাওঁ, যদি কপাল ভাল আছে যদি আইচক্ৰীম মানুহটোক লগ পাম আৰু কপাল ভাল নাই যদি আইচক্ৰীম এলাটোক লগ নাপাওঁ। আৰু মোৰ মতেতো লগ নাপাওঁ লাগিছে, হ'লেও গৈ চাওঁ পাই যাব কপাল ভাল থাকিলে নে কি কয় ভাইটি। আমাৰ কপাল ফল আছিলে আইচক্ৰীম অলপটো পাই গ'লোঁ আৰু আহিছে দেখিছে বহুত গৰম। সেই আছেনে ভাইয়া তো আইচক্ৰীম খাব আমি এটা দুটা আৰু মই ৰখি আছোঁ তিনিটা। আমি দেখিছে পূৰা ইয়াত বিক্ৰী মাল চেলিং নাই হোৱা, ঘূৰি আছে গৰমত বেচাটো। এই কেনেকৈ আছে বাতি 10 ৰুপীয়া আমলোকেও নি চাই এই দিলে এবাৰ আনি দিছে 10 টকা এক মই লৈ ল'লো এটা। এতিয়া খাব লাগিব লাহেকে তো মই খাই লওঁ আপোনালোকে চাই থাকক। বহুত মজা ঠাণ্ডা। চ' আইচক্ৰীমটো খাই ল'লোঁ আৰু এতিয়া ভাল লাগিছে অকণমান, পেটটো ঠাণ্ডা ঠাণ্ডা লাগিছে এতিয়া, ইমান এটা গৰম নাই লগা। আৰু ইয়াত খাই এদাই নাই, বহুত ঠাণ্ডা বোলে খাবই নাপায় লাহে লাহে খাই আছে আৰু মোক খোৱা গ'ল। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো আজিলৈ ভিডিঅ'টো এটা সামৰণি, মই চাওঁ এটা ভিডিঅ'লৈ আহি আছোঁ।